এই মুহূৰ্তৰ আন এটা খবৰ লৈ আহিছো। দেৰগাঁৱৰ পৰা আহিছে, অৰ্ণিমেশৰ ভাতৃয়ে এটা মন্তব্য কৰিছে, কলা লৰাৰ মৃত্যুৰ মৃত্যুৰ পাছতে প্ৰথমটো প্ৰতিক্ৰিয়া অৰ্ণিমেশৰ পৰিয়ালৰ পৰা। ভাতৃয়ে কৈছে, দাদাৰ আত্মাই শান্তি পালে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, দাদাৰ আত্মাই শান্তি পালে, অৰ্ণিমেশৰ ভাতৃৰ প্ৰথমটো প্ৰতিক্ৰিয়া, লগতে মাতৃৰ প্ৰতিক্ৰিয়া আহি পৰিছে কলা লৰাৰ মৃত্যুৰ পাছত। কলা লৰাৰ মৃত্যুৰ খবৰটো শুনি আনন্দিত হৈছো বুলি মাতৃয়ে মন্তব্য কৰিছে। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে সেই মন্তব্য। মোৰ তালৈ বেয়া লগা নাই বুলি মাতৃয়ে কবলৈ বাধ্য হৈছে। এগৰাকী মাতৃয়ে এনেধৰণে কবলৈ বাধ্য হৈছে, কেৱল কলা লৰাৰ মাকলৈ বেয়া লাগিছে। এগৰাকী মাতৃ কিমান এগৰাকী সুবিশাল অন্তৰৰ মাতৃ হ'ব বুলি কব লাগিব। মোৰ দৰে এগৰাকী মাতৃৰ বুকু সুধা হ'ল, এটা মন্তব্য কৰিছে, অতি দুখ লগা এটা পৰিস্থিতিত তেওঁ আছে। তাৰ পাছতো তেওঁ এনেধৰণে মন্তব্য কৰিবলৈ বাধ্য হৈছে। তেওঁ কৈছে, কলা লৰালৈ মোৰ বেয়া লগা নাই, মোৰ বেয়া লাগিছে কলা লৰাৰ মাতৃলৈ, কিয়নো কলা লৰাৰ মাতৃলৈ বেয়া এইকাৰণেই লাগিছে যে মোৰ দৰে আৰু এগৰাকী মাতৃৰ বুকু সুদা হ'ল। প্ৰথমটো প্ৰতিক্ৰিয়া ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে, অৰ্ণিমেশ ভূঞা মৃত্যু হোৱা, অৰ্ণিমেশ ভূঞাৰ মাতৃৰ প্ৰথমটো প্ৰতিক্ৰিয়া, কলা লৰাৰ মৃত্যুৰ পাছতেই অৰ্ণিমেশৰ মাতৃৰ প্ৰথম প্ৰতিক্ৰিয়া। ভাতৃয়ে কৈছে, দাদাৰ আত্মাই শান্তি পাইছে, আৰু এই খবৰটোৱে তেওঁলোকক আনন্দিত কৰিছে। কিন্তু কলা লৰাৰ মাতৃলৈ তেওঁলোকৰ বেয়া লাগিছে। মাতৃয়ে কৈছে, মোৰ দৰে আন এগৰাকী মাতৃৰ বুকু ফুদা হ'ল। এই মুহূৰ্তত মাতৃৰ মন্তব্য আগবঢ়াম আমি। মোৰ ল'ৰাটো যদি সি সোধ পোচ কৰি মাৰধৰ কৰিলেহেঁতেন, তেতিয়া এটা বেলেগ কথা আছিলে। ঐ, আজি কোনো সোধ পোচ নাই, মাৰি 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 পেলালে, মাৰি পেলালে ল'ৰাটো, মাত নাইকিয়া ল'ৰাটো। সি ঘূৰিয়ে চাত দিব লাগে বুলিও ক'ব নাই, আপোনালোকে জানিছে, দেখিছে, ভিডিঅ' দেখিছে চাগে। মোৰ ল'ৰাই তাক ঘূৰিয়ে চাতো নিপিটিলে, হয়তো এচাত দিয়াহেঁতেন, কিজানি সি সাৰিলেহেঁতেন, এচাতো নিপিটিলে মোৰ ল'ৰাই। সি চাগে সেই সময়ত বাচিবলৈ কিমান যত্ন। অকণো মুখৰ মাত নাই ল'ৰাটো, মাৰ খাই মজা মৰিলে। তোৰ ল'ৰা মৰা শব্দ শুনি মই খুব আনন্দিত হৈছোঁ। কালি মাকলে বেয়া লাগিছে, মোৰ নিচিনাই সেইজনী মাক, মাক আছে যদি মাকলে বেয়া লাগিছে, মোৰ নিচিনাই যদিও মাকে চাগে ইয়াৰ বুকুৱে কান্দিছে। কিন্তু মোৰ তালৈ বেয়া লগা নাই, বেয়া লগা নাই। মোৰ নিদুখি ল'ৰাটোক যেতিয়া খুন্দিলে, সি মৰা শব্দ মই শুনিবা। মাতৃয়ে কৈছে যে মোৰ তালৈ বেয়া লগা নাই, তাৰ মাতৃলৈ বেয়া লাগিছে। তাৰ মাতৃয়ে কৈছে যে মোৰ দৰে আন এগৰাকী মাতৃৰ আজি বুকু উদং হৈছে, সুদা হৈছে। এগৰাকী মাতৃয়ে, বিশাল অন্তৰৰ মাতৃ, অৰ্ণিমেশৰ মাতৃ, আৰু অৰ্ণিমেশৰ মাতৃয়ে এনেধৰণে মন্তব্য কৰিছে। লগতে অৰ্ণিমেশৰ ভাতৃৰ মন্তব্যও আমাৰ হাতত যিহেতুকে আছে, অৰ্ণিমেশৰ ভাতৃৰ মন্তব্যও আমি শুনাম ক্ষন্তেক সময়ৰ পাছত। লগতে যোৰহাটৰ পৰা আৰক্ষীৰ মন্তব্যও আহিছে, আমি সেই মন্তব্যও আপোনালোকক শুনাম। আৰু এই মুহূৰ্তত আমি মাতৃৰ মন্তব্যৰ কথা ক'ব বিচাৰিছোঁ। মাতৃয়ে কৈছে যে মোৰ কলা লৰালৈ বেয়া লগা নাই, তাৰ মৃত্যুৰ খবৰ শুনি ভালহে পাইছোঁ। মোৰ বেয়া লাগিছে কলা লৰাৰ মাতৃলৈ, কিয়নো মোৰ দৰে আন এগৰাকী মাতৃৰ আজি বুকু উদং হ'ল। এটা ভাল লগা খবৰ পোৱাৰ ভাগতে আহিছে যদিও কলা লৰাৰ মৃত্যুত, কিন্তু এইগৰাকী অৰ্ণিমেশ ভূঞাৰ মাতৃয়ে কৈছে যে মোৰ দৰে আন এগৰাকী মাতৃৰ বুকু উদং হ'ল, তাৰ বাবে মোৰ কলা লৰাৰ মাতৃলৈহে বেয়া লাগিছে। কিন্তু কলা লৰালৈ মোৰ অলপো বেয়া লগা নাই, কলা লৰাৰ মৃত্যুত মই সুখ পাইছোঁ, আনন্দিত হৈছোঁ। পুনৰ মন্তব্যটি আগবঢ়াইছোঁ মাতৃৰ। মোৰ ল'ৰাটো যদি সি সোধ পোচ কৰি মাৰধৰ কৰিলেহেঁতেন, তেতিয়া এটা বেলেগ কথা আছিলে। ঐ, আজি কোনো সোধ পোচ নাই, মাৰি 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 পেলালে, মাৰি পেলালে ল'ৰাটো, মাত নাইকিয়া ল'ৰাটো। সি ঘূৰিয়ে চাত তাক দিব লাগে বুলিও ক'ব নাই, আপোনালোকে জানিছে, দেখিছে, ভিডিঅ' দেখিছে চাগে। মোৰ ল'ৰাই তাক ঘূৰিয়ে চাতো নিপিটিলে, হয়তো এচাত দিয়াহেঁতেন, কিজানি সি সাৰিলেহেঁতেন, এচাতো নিপিটিলে
সি চাগে সেই সময়ত বাচিবলৈ কিমান যত্ন। অকণো মুখৰ মাত নাই ল'ৰাটো, মাৰ কামা কামৰিলে তো ল'ৰা মৰা শব্দ শুনি মই খুব আনন্দিত হৈছোঁ। কালি মা ক'লে বেয়া লাগিছে, মোৰ নিচিনাই সেইজনী মাক, মাক আছে যদি মা ক'লে বেয়া লাগিছে, মোৰ নিচিনাই যদিও মাকে চাগে ইয়াৰ বুকুৱে কান্দিছে, কিন্তু মোৰ তালৈ বেয়া লগা নাই, তালৈ বেয়া লগা নাই। মোৰ নিদুখী ল'ৰাটোক যেতিয়া খুন্দিলে সি মৰা শব্দ মই শুনিবা, মোৰ ল'ৰাটো যদি সি সোধ পোষ্ট কৰি মাৰধৰ কৰিলেহেঁতেন তেতিয়া এটা বেলেগ কথা আছিলে। ঐ আজি কোনো সোধ পোষ্ট নাই, মাৰি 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 পেলালে, মাৰি পেলালে ল'ৰাটো মাত নাইকিয়া ল'ৰাটো, সি ঘূৰিয়ে চাপ দিব লাগে বুলিও ক'ব নাই। আপোনালোকে জানিছে, দেখিছে, ভিডিঅ' দেখিছে চাগে, মোৰ ল'ৰাই তাক ঘূৰি এচাটো নিপিটিলে, হয়তো এচাত দিয়াহেঁতেন কিজানি সি সাৰিলেহেঁতেন, এচাটো নিপিটিলে মোৰ ল'ৰাই, সি চাগে সেই সময়ত বাচিবলৈ কিমান যত্ন। অকণো মুখৰ মাত নাই ল'ৰাটো, মাৰ কামা কামৰিলে তো ল'ৰা মৰা শব্দ শুনি মই খুব আনন্দিত হৈছোঁ। কালি মা ক'লে বেয়া লাগিছে, মোৰ নিচিনাই সেইজনী মাক, মাক আছে যদি মা ক'লে বেয়া লাগিছে, মোৰ নিচিনাই যদিও মাকে চাগে ইয়াৰ বুকুৱে কান্দিছে, কিন্তু মোৰ তালৈ বেয়া লগা নাই, তালৈ বেয়া লগা নাই। মোৰ নিদুখী ল'ৰাটোক যেতিয়া খুন্দিলে সি মৰা শব্দ মই শুনিবা। আৰু এয়া আছিল অনিমেষৰ মাতৃৰ মন্তব্য। অনিমেষৰ মাতৃয়ে কৈছে তালৈ বেয়া লগা নাই, অৰ্থাৎ কলা ল'ৰালৈ বেয়া লগা নাই, কিন্তু কলা ল'ৰাৰ মাতৃলৈ বেয়া লাগিছে, কিয়নো তেওঁৰ দৰে আন এগৰাকী মাতৃৰো আজি বুকু উদং হৈছে। আৰু কলা ল'ৰাৰ মৃত্যু হৈছে ইতিমধ্যে, আৰু এই মুহূৰ্তত ভাতৃৰ মন্তব্য আহিছে। ভাতৃয়ে কৈছে যে দাদাৰ আত্মাই শান্তি পাইছে। এনে এটা আজিৰ দিনটো খবৰ আহিছে, যিটো খবৰ মানুহ এটাৰ মৃত্যুৰ খবৰ, এজন মানুহৰ মৃত্যুৰ খবৰ, আৰু এই মৃত্যুৰ খবৰ এটা খবৰটোৱে সমগ্ৰ ৰাজ্যবাসী কিন্তু আনন্দিতহে কৰিছে। কি হৈছে আচলতে পৃথিৱীখনত, আনন্দিত কৰিবলগীয়া কাৰণ কি, এয়া সকলোৱে গম পায়। এটা নৰপিশাচ বুলি ক'ব লাগিব, যি যোৰহাটৰ যি অনিমেষক এনেধৰণে নিৰ্মমভাৱে হত্যা কৰা ঘটনাৰ মূল অভিযুক্ত, এই কলা ল'ৰা, কলা গুণ্ডা বুলি যে সকলোৱে অভিহিত কৰিছিল, আৰু এতিয়া কলা ল'ৰাৰ মৃত্যুক লৈ ৰাজ্যজুৰি আনন্দৰ ঢৌ। এই মুহূৰ্তত ভাতৃৰ মন্তব্য আগবঢ়াবলৈ চেষ্টা কৰিম। তাত মাতৃ শান্তি পাইছে, আৰু এয়া হৈছে সকলো ৰাইজৰ যি আমাৰ দুখৰ সহভাগী হ'ল, সকলোখিনিকে সেৱা জনাইছোঁ। সেই সকলোখিনি প্ৰচেষ্টাতে আজি মা দেউতাই যি সেই মহাকাল্পিত সি যি মৃত্যু হৈছে বুলি জানিব পাৰিছোঁ, সেইকাৰণে তাৰ আত্মাই শান্তি পাওক। শান্তি লাগিছে অলপ, তাত মাতৃ শান্তি পাইছে, আৰু এয়া হৈছে সকলো ৰাইজৰ যি আমাৰ দুখৰ সহভাগী হ'ল, সকলোখিনিকে সেৱা জনাইছোঁ। সেই সকলোখিনি প্ৰচেষ্টাতে আজি মা দেউতাই যি সেই মহাকাল্পিত সি যি মৃত্যু হৈছে বুলি জানিব পাৰিছোঁ, সেইকাৰণে তাৰ আত্মাই শান্তি পাওক। ৰাতিপুৱাই শুই উঠি খবৰটো পালোঁ, তাৰে মৃত্যু অনিবাৰ্য আছিল। সি দাদাৰ আজি আত্মাই শান্তি পাইছে, আজি আমাৰ পৰিয়ালটোৱে অলপ সকাহ পাইছে। দাদাই মৃত্যুৰ সময়ত পৰিয়ালৰ কাকোৱে নাপালে, কিন্তু মৃত্যুৰ পাছত গোটেই অসমৰ পৰিয়ালটো পালে, সেইবাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আপোনালোকেও বহুত কষ্ট কৰিছে তাকে নিয়াৰ দিবৰ কাৰণে, আৰু অসমৰ গোটেই সংগঠনসমূহ বহুত কষ্ট কৰি তাইক নিয়াই দিছে। সকলোকে এই সুযোগতে মই ধন্যবাদ দিব খোজোঁ, আৰু সাংবাদ মাধ্যমৰ সকলোকে ধন্যবাদ দিব খোজোঁ।
আজি আমাৰ পৰিয়ালতে সকাহ পাইছে অলপ নিশ্চয়কৈ আনন্দিত হৈছোঁ কাৰণ আজি দাদাৰ আত্মাই শান্তি পাইছে আমাৰ পৰিয়ালতে সকাহ পাইছে কালিৰ পৰা মই বৰ্তা বৰ্মাৰ মুখলৈ চাব পৰা নাই ইমানে কান্দি কান্দি লীন হৈ গৈছে আজি তেওঁলোকৰ মুখত অলপ হাঁহি দেখিছোঁ ভাল লাগিছে তাৰ মৃত্যু অনিবাৰ্য এয়া আছিল এগৰাকী তেওঁৰ আত্মীয় ভাতৃৰ মন্তব্য তেওঁলোকে আনন্দিত হৈছে আৰু লগতে কৈছে যিসকল লোকে এই সময়ছোৱাত যি সহায় সহযোগিতা কৰিলে তেওঁলোকৰ দুখৰ সময়ছোৱাত যি সমভাগী হ'ল তাৰ বাবে সমগ্ৰ ৰাজ্যবাসীৰ লগতে আৰক্ষী প্ৰশাসন বা সংবাদকৰ্মীসকলকো ধন্যবাদ জ্ঞাপন কৰিছে ভাতৃ আৰু লগতে কৈছে দাদাই মৃত্যুৰ সময়ত কিন্তু কাকো কৈ নগ'ল কিন্তু মৃত্যুৰ পাছত যি ৰাজ্যবাসীক তেওঁ কাষতে পালে তাৰ বাবে তেওঁ এটা ভাতৃয়ে কৈছে যে তাতকৈ সেই যি তেওঁৰ ভাতৃয়ে অৰ্থাৎ অনিমেষ ভূঞাই যি সমগ্ৰ ৰাজ্যবাসীক কাষতে পোৱালি পালে গতিকে এয়াই হৈছে অনিমেষ ভূঞাৰ আত্মাৰ মানে আত্মাৰ যি শান্তি পাইছে ইয়াৰ বাবেই পাইছে বুলি কৈছে আৰু লগতে আজিৰ দিনটো যি ঘটনা সংঘটিত হ'ল তাৰ বাবে অৰ্থাৎ কলা ল'ৰাৰ মৃত্যুৰ বাবেও শান্তি পাইছে তেওঁৰ ভাতৃৰ আত্মা এতিয়া আমাৰ হাতত আহি পৰিছে যোৰহাটৰ পৰা সতীৰ্থ সাংবাদিক পিংকু বৰাই এবাৰ প্ৰেৰণ কৰিছে যে আৰক্ষীৰ ড্ৰাগছৰ ঘাটি দেখুৱাবলৈ লৈ যোৱা কলা ল'ৰাৰ অৱশেষত মৃত্যু হ'ল অৰ্থাৎ অনিমেষৰ যি হত্যাকাণ্ডৰ মূল অভিযুক্ত কলা ল'ৰাৰ মৃত্যু হ'ল সেয়া সকলোৱে জানে বাহনৰ পৰা জঁপিয়াই পলাবলৈ চেষ্টা কৰিছিলে কলা ল'ৰাই এই মুহূৰ্তত আৰক্ষীৰ মন্তব্য আহি পৰিছে মন্তব্য শুনাবলৈ চেষ্টা কৰিম ইণ্টাৰগেশ্যন কৰোঁতে ৰাতি তেওঁ ক'লে যে তেওঁ যেন ড্ৰাগ পেডেলাৰ আৰু তেওঁ ক'লে যে মই ড্ৰাগছৰ ঘাটি দেখুৱাই দিম আৰু ড্ৰাগছ যেনে যেনে বিক্ৰী কৰে দেখুৱাই দিম তে সেইমতে আমাৰ তদন্তকাৰী বিষয়াই তেওঁক লগত লৈ গৈ থকা অৱস্থাত চিনামৰা BPCL পেট্ৰল পাম্প এটা আছে সেই পেট্ৰল পাম্পৰ ওচৰতে পেট্ৰল পাম্পৰ জাষ্ট ক্ৰছ হৈছে তেনেকুৱাতে কি গাড়ীৰ পৰা যিটো নীৰজ দাস কলা ল'ৰা তেওঁ গাড়ীৰ পৰা হঠাতে জঁপিয়াই দিলে দিয়াৰ লগে লগে পিছৰ গাড়ীখনে কণ্ট্ৰল কৰিব নোৱাৰি তেওঁ বচাবলৈ চেষ্টা কৰিছিল যদিও গাড়ী গৈ পেলাই ৱালত ফুনা মাৰি পেলাই গাড়ী যথেষ্ট জমি হৈছে জখম হ'ল তেওঁ আমাৰো পুলিচৰ মানুহ তিনিজন জখম হৈছে তেওঁ লগৰ লগত GMCত চিকিৎসাৰ কাৰণে লৈ অহা হয় GMCত ডক্টৰে চাই চিতি পেলাই কলা ল'ৰাক মৃত বুলি ঘোষণা কৰিছে আৰু বাকী আমাৰ যিকেইজনৰ চিকিৎসা চলি আছে তদন্তটো আপুনি গমেই পাইছে সঠিক দিশতে আমাৰ তদন্ত চলি আছে ঘটনাটো কেইটা বজাত ছাৰ প্ৰায় ডেৰমান বজাত ঘটনা আছে ডেৰমান বজাত তেওঁ মানে ড্ৰাগছৰ লগত জড়িত কাৰণে ড্ৰাগছৰ কিবা ইনভেষ্টিগেশ্যন সেইটোৱে তেওঁ ষ্টেটমেণ্টত আমি সুধিছিলোঁ যে যিহেতু আমি অভিযোগ পাই আছিলোঁ তেওঁ এজন ড্ৰাগছ ব্যৱসায়ী বুলি বা ড্ৰাগছ পেডেলাৰ বুলি আমি তেনেকৈ পাই আছিলোঁ সেইটো লাইনত আমি তেওঁক সোধপোছ কৰিছিলোঁ সোধপোছ কালত তেওঁ তেতিয়া কৈছিলে যে মই ড্ৰাগছৰ ঘাটি বা কোনে কোনে বিক্ৰী কৰে সেইখিনি আমি দেখুৱাই দিওঁ সেইকাৰণে সি আচলতে তেওঁ ইণ্টেনশ্যনটো সেইটো নাছিলে তেওঁ ইণ্টেনশ্যনটো এই ভলুৱা ধান্দাৰে আছিল নহ'লে তেওঁ আমাৰ পুলিচক মিছলিড কৰিছে গৈ পেলাই সি এইটো ধান্দা কৰি পেলাই এনেকুৱা হৈছে নে তদন্ত চলি আছে যদি মানে আমি পাই যাওঁ মোৰ ল'ৰাটো যদি সি সোধ পোছ কৰি মাৰ কৰিলে তেতিয়া এটা বেলেগ কথা আছিলে ঐ কোনো সোধ পোছ নাই মাৰি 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 পেলালে মাৰি পেলালে ল'ৰাটো মাত নাইকিয়া ল'ৰাটো সি ঘূৰিয়ে চাপ দিব লাগে বুলিও ক'ব নাই আপোনালোকে জানিছে দেখিছে ভিডিঅ' দেখিছে চাগে মোৰ ল'ৰাই তাক ঘূৰি এচাটো নিপিটিলে অ'টো এচা দিয়াহেঁতেন কিজানি সি সাৰিলেহেঁতেন এচাটো নিপিটিলে মোৰ ল'ৰাই সি চাগে সেই সময়ত বাচিবলৈ কিমান যত্ন অকণো মুখৰ মাত নাই ল'ৰাটো মাৰ খাই মই কামৰিলে তো ল'ৰা মৰা শব্দ শুনি মই খুব আনন্দিত হৈছোঁ কালি মা ক'লে বেয়া লাগিছে মোৰ নিচিনাই সেইজনী মাক মাক আছে যদি মা ক'লে বেয়া লাগিছে মোৰ নিচিনাই যদিও মাকে চাগে ইয়াৰ বুকুৱে কান্দিছে কিন্তু মোৰ তালৈ বেয়া লগা নাই বেয়া লগা নাই মোৰ নিদুখি ল'ৰাটোক যেতিয়া খুন্দিলে সি মৰা শব্দ মই শুনিবা শান্তি লাগিছে অলপ তাত মাদৈ শান্তি পাইছে আৰু এয়া হৈছে সকলো ৰাইজৰ
যি আমাৰ দুখৰ সহভাগী হ'ল সকলোখিনিকে সেৱা জনাইছোঁ। সেই সকলোখিনি প্ৰচেষ্টাতে আজি মা দেউতাই যি সেই মহাকাল্পিত সি যি মৃত্যু হৈছে বুলি জানিব পাৰিছোঁ, সেইকাৰণে তাৰাত মায়ে শান্তি পাওক। হয়, আজি ৰাতিপুৱাই শুই উঠি খবৰটো পালোঁ, তাৰে মৃত্যু অনিবাৰ্য আছিল। সি দাদাৰ আজি আত্মাই শান্তি পাইছে, আজি আমাৰ পৰিয়ালটোৱে অলপ সকাহ পাইছে। দাদাই মৃত্যুৰ সময়ত পৰিয়ালৰ কাকোৱে নাপালে, কিন্তু মৃত্যুৰ পাছত গোটেই অসমৰ পৰিয়ালটো পালে, সেইবাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আপোনালোকেও বহুত কষ্ট কৰিছে তাকে নিয়াৰ দিবৰ কাৰণে, আৰু অসমৰ গোটেই সংগঠনসমূহ বহুত কষ্ট কৰি তাইক ন্যায় দিছে। সকলোকে এই সুযোগতে মই ধন্যবাদ দিব খোজোঁ, আৰু সাংবাদ মাধ্যমৰ সকলোকে ধন্যবাদ দিব খোজোঁ। আজি আমাৰ পৰিয়ালটোৱে সকাহ পাইছে, অলপ নিশ্চয়কৈ আনন্দিত হৈছোঁ, কাৰণ আজি দাদাৰ আত্মাই শান্তি পাইছে, আমাৰ পৰিয়ালটোৱে সকাহ পাইছে। কালিৰ পৰা মই বৰ্তা বৰ্মাৰ মুখলৈ চাব পৰা নাই, ইমানেই কান্দি কান্দি লীন হৈ গৈছে। আজি তেওঁলোকৰ মুখত অলপ হাঁহি দেখিছোঁ, ভাল লাগিছে। তাৰ মৃত্যু অনিবাৰ্য আছিল। আমি তেওঁক ইণ্টাৰগেশ্যন কৰোঁতে ৰাতি তেওঁ ক'লে যে তেওঁ যেন ড্ৰাগ পেডেলাৰ, আৰু তেওঁ ক'লে যে মই ড্ৰাগছৰ ঘাটি দেখুৱাই দিম, আৰু ড্ৰাগছ যেনে যেনে বিক্ৰী কৰে দেখুৱাই দিম। সেইমতে আমাৰ তদন্তকাৰী বিষয়াই তেওঁক লগত লৈ গৈ থকা অৱস্থাত চিনামৰা BPCL পেট্ৰল পাম্প এটা আছে, সেই পেট্ৰল পাম্পৰ ওচৰতে পেট্ৰল পাম্পৰ জাষ্ট ক্ৰছ হৈছে তেনেকুৱাতে কি গাড়ীৰ পৰা যিটো নীৰজ দাস কলা ল'ৰা, তেওঁ গাড়ীৰ পৰা হঠাতে জঁপিয়াই দিলে, দিয়াৰ লগে লগে পিছৰ গাড়ীখিনি কণ্ট্ৰল কৰিব নোৱাৰি তেওঁক বচাবলৈ চেষ্টা কৰিছিল যদিও গাড়ী গৈ পেলাই ৱালত ফুনা মাৰি পেলাই গাড়ী যথেষ্ট জমি হৈছিল, জখম হ'ল তেওঁ, আমাৰো পুলিচৰ মানুহ তিনিজন জখম হৈছে। তেওঁ লগত লগত GMCত চিকিৎসাৰ কাৰণে লৈ অহা হয়, GMCত ডক্টৰে চাই চিতি পেলাই কলা ল'ৰাক মৃত বুলি ঘোষণা কৰিছে, আৰু বাকী আমাৰ যিকেইজনৰ চিকিৎসা চলি আছে। তদন্তটো আপোনালোকে গমেই পাইছে, সঠিক দিশতে আমাৰ তদন্ত চলি আছে। ঘটনাটো কেইটা বজাত ছাৰ? প্ৰায় ডেৰমান বজাত ঘটনা আছে। ডেৰমান বজাত তেওঁ মানে ড্ৰাগছৰ লগত জড়িত কাৰণে ড্ৰাগছৰ কিবা ইনভেষ্টিগেশ্যন কৰিছে? সেইটোৱে, তেওঁ ষ্টেটমেণ্টত আমি সুধিছিলোঁ যে যিহেতু আমি অভিযোগ পাই আছিলোঁ তেওঁ এজন ড্ৰাগছ ব্যৱসায়ী বুলি বা ড্ৰাগছ পেডেলাৰ বুলি আমি তেনেকৈ পাই আছিলোঁ, সেইটো লাইনত আমি তেওঁক সোধপোছ কৰিছিলোঁ। সোধপোছ কালত তেওঁ তেতিয়া কৈছিলে যে মই ড্ৰাগছৰ ঘাটি বা কোনে কোনে বিক্ৰী কৰে সেইখিনি আমি দেখুৱাই দিওঁ। সেইখিনি সি আচলতে তেওঁ ইণ্টেনশ্যনটো সেইটো নাছিলে, তেওঁ ইণ্টেনশ্যনটো এই পলোৱা ধান্দাৰে আছিলে, নহ'লে তেওঁ আমাৰ পুলিচক মিছলিড কৰিছে, গৈ পেলাই সি এইটো ধান্দা কৰি পেলাই এনেকুৱা হৈছে। মানে তদন্ত চলি আছে, যদি মানে আমি পাই যাওঁ তদন্তৰ পৰা গাড়ী দুখন। সোঁফালে বাওঁফালে স্ক্ৰীণত পুৱা নিশাৰ দৃশ্যাংশ আমি দেখুৱাই আছো, য'ত কলা ল'ৰাৰ মৃত্যু হৈছে ইতিমধ্যে সকলোৱে গম পাইছে, আৰু এয়া হৈছে দুৰ্ঘটনাগ্ৰস্ত সেই আৰক্ষীৰ বাহনখন। আৰু যি ঘটনা সংঘটিত হৈছিল যোৰহাটৰ চিনামৰাত পুৱতি নিশা, আৰক্ষীক কলা ল'ৰাই কৈছিল ড্ৰাগছৰ ঘাটি দেখুৱাই দিম, আৰু তাৰ পাছতে আৰক্ষীৰ হাতৰ পৰা আৰক্ষী এনেধৰণে লৈ যাওঁতে আৰক্ষীৰ হাতৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে কলা ল'ৰাক আৰক্ষীৰ এখন এস্কৰ্ট বাহনে খুন্দিয়ায়, আৰু তাৰ পাছত তেওঁক GMCHলৈ লৈ যোৱা হয়। আৰু ইতিমধ্যে আৰক্ষীৰ জোৱানো কেইবাগৰাকীও আহত হৈছে বুলি জানিব পৰা গৈছে, আৰু আমি আশা কৰিম তেওঁলোক শীঘ্ৰে যাতে সুস্থ হৈ উঠক, কিয়নো তেওঁলোকে যদিও দেহত আঘাত পালে তথাপিও কিন্তু তেওঁলোকে এই সমাজৰ বিষবাস্পই সমাজৰ শত্ৰুক এটা বাতাৱৰণ শেষ কৰি পেলোৱা, এটা পৰিয়াল ধ্বংস কৰি পেলোৱা এই নৰপিশাচটোৰ সৈতে তেওঁলোকে নৰপিশাচটোক এই পৃথিৱীৰ পৰা অৱশেষত যেতিয়া তেওঁলোকে বিদায় দিলে, আৰু এই কাণ্ডক এতিয়া হাজাৰবাৰ চেলিউট জনাইছে অসম আৰক্ষীক, আৰু GMCHত অৱশেষত মৃত্যু হোৱা বুলি ঘোষণা কৰা হৈছে কালা গুণ্ডাক, আৰু আৰক্ষীক সঁচাকৈয়ে ধন্যবাদ জনাইছে সমগ্ৰ ৰাইজে, অসম আৰক্ষীক ধন্যবাদৰ পাত্ৰ বুলি সকলোৱে ছ'চিয়েল মিডিয়াত এতিয়া সকলোৱে আৰক্ষীৰ জয়গান গাইছে, কিয়নো আৰক্ষীয়ে আঘাতটো পাইছে, আঘাত পোৱাৰ পাছতো থমকি ৰোৱা নাই, শত্ৰুক কিন্তু হাতৰ পৰা সাৰি যাবলৈ নিদিলে। এয়া অসম আৰক্ষীক সকলোৱে আজিৰ দিনটো চাপাছ দিছে, সকলোৱে আৰু অসম আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছে। এটা নৰপিশাচ এটা বৰ্বৰ ঘটনা সংঘটিত কৰিলে, অৱশেষত তাৰ মৃত্যু হৈছে, আৰু এই মৃত্যু অনিবাৰ্য আছিল, এই মৃত্যু সকলোৱে কামনা কৰিছিল বুলি তেওঁৰ ভাতৃয়ে মন্তব্য কৰিছে, এগৰাকী আত্মীয়ে মন্তব্য কৰিছে। ভাতৃয়ে কৈছে, অতি দুখ লগাকৈ কৈছে যে দাদাৰ যি হ'ল হ'ল, কিন্তু এই যি কলা ল'ৰা
লৰাৰ যি মৃত্যু হল তাৰ বাবে এতিয়া দাদাৰ আত্মাই শান্তি পাইছে, অগণন মানুহ পালে দাদাই মৃত্যুৰ পাছত, মৃত্যুৰ পূৰ্বে কিন্তু কাকো কোৱা ন, যিহেতু সি কৈ নগ'ল বা মৃত্যুৰ পূৰ্বে যিহেতু সি যি ঘটনা সংঘটিত হ'ল, কেনেকৈ তাৰ মৃত্যু হ'ল সেয়া সকলোৱে গম পাইছে, তাৰ লগত যি হ'ল সেয়াতো আৰু ঘূৰাই তাক আনিব নোৱাৰি, কিন্তু এতিয়া অনিমেষে শান্তি পাইছে, অনিমেষৰ আত্মাই শান্তি পাইছে বুলি ভাতৃয়ে জনাইছে। আনহাতে মাতৃয়ে আন এটা দুখ লগা মন্তব্য কৰি কৈছে, মাতৃয়ে কৈছে যে মোৰ ল'ৰাটোক সোধপোছো নকৰিলে, মোৰ ল'ৰাটোক অবৰ্ণনীয়ভাৱে মাৰি পেলালে, কলা ল'ৰাৰ মৃত্যুৰ খবৰত মই আনন্দিত হৈছোঁ, তাৰ বাবে মোৰ বেয়া লগা নাই, কিন্তু কলা ল'ৰাৰ মাতৃৰ বাবে বেয়া লাগিছে, কিয়নো মোৰ দৰে আন এগৰাকী মাতৃৰ আজি বুকু উদং হৈছে। এটা দুখ লগা মন্তব্য এগৰাকী বিশাল অন্তৰৰ অধিকাৰী অনিমেষৰ মাতৃ, এয়া আপোনালোকে মন্তব্য শুনিলে, তেওঁৰ সমগ্ৰ জীৱনৰ বাবে এটা কেঁচা ঘাঁহ বুকুত লৈ জীয়াই থাকিব, এতিয়াও তেওঁ কি পৰিস্থিতিত আছে সেয়া সকলোৱে জানে, কিন্তু তাৰ পাছতো এইগৰাকী মহিলা, এইগৰাকী মাতৃয়ে আন এগৰাকী মাতৃৰ বাবে চিন্তা কৰিছে। এইগৰাকী মাতৃলৈ আমি হাজাৰবাৰ চেলুট জনাইছোঁ, আন এগৰাকী মাতৃলৈ চিন্তা কৰিছে মমতাময়ী মাতৃ, আৰু লগতে সমগ্ৰ ৰাজ্যবাসীয়ে আনন্দিত হৈছে আজি কলা ল'ৰাৰ মৃত্যুৰ পাছত। এক অবৰ্ণনীয় ঘটনা সংঘটিত কৰিছিল কলা ল'ৰাই, তাৰ নেতৃত্বতে, কলা ল'ৰাৰ নেতৃত্বতে সংঘটিত হৈছিল এই ঘটনা। এই মুহূৰ্তত সতীৰ্থ সাংবাদিক পিংকু বৰাৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। ৰাইজে কাৰো মৃত্যুৰ আনন্দবিলাক নকৰে, কিন্তু আজি এটা নজিৰৰ সৃষ্টি কৰিছে আৰক্ষী বিভাগে। আমি প্ৰথমতে আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে যোৰহাটৰ ঐতিহ্যৰ কালিবাহানী কেইটামান ৰক্তবিলাকো নগৰ দেখাইছে, যি নজিৰ সৃষ্টি কৰিছিল, নজিৰবিলাক ঘটনা সৃষ্টি কৰিছিল, তাৰ কাৰণে আমি যোৰহাটবাসী লজ্জানত কৰিছিলোঁ। আচলতে আজি অনিমেষ ভূঞাৰ পবিত্ৰ আত্মাই আজি সম্পূৰ্ণ শান্তি পোৱা নাই, কিন্তু আংশিকভাৱে তেওঁ ন্যায় পাবলৈ সক্ষম হৈছে। আৰু ইতিমধ্যে আমি এটা কথা কৈছোঁ যে এয়াই সমাপ্ত নহয়, যিকেইজন 13-20 যিকেইজন এতিয়া দোষী গৰাকীৰ বাকী আছে, যিকেইজন গৰাকী কৰিছে তেওঁলোকক পানী নহৰকা তদন্তৰ মাজেৰে কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদান কৰিব স্পষ্ট। যোৱাকালি উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত জিলা ছাত্ৰ সন্থা আৰু দল সংগঠন যুৱ ছাত্ৰ উদ্যোগ আমি উদ্যোগত যে অনুষ্ঠিত হোৱা গণবিক্ষোভৰ যোগেদি যোৰহাটবাসী ৰাইজে ঐক্যবদ্ধ সংগ্ৰামৰ যোগেদি এটা বাৰ্তা প্ৰেৰণ কৰিছিল সমগ্ৰ অসমলৈ যে যোৰহাটৰ দৰে ঠাইত আচলতে হত্যাকাৰী কোনো স্থান নাই, হত্যাকাৰী কোনো স্থান যোৰহাটত কেতিয়া থাকিব নোৱাৰে, আৰু এটা আমি আদৰণি জনাইছোঁ। আমি এতিয়াও ভাবিছোঁ যে অনিমেষ ভূঞাই যে পবিত্ৰ আত্মাহীয়ে ন্যায় প্ৰদান কৰিবই লাগিব, সেই কথা স্পষ্ট। অসম আৰক্ষী চৰকাৰ কঠোৰ হওক, কঠোৰ বা কঠোৰতম আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰি আচলতে এটা বাৰ্তা আপোনালোকে প্ৰেৰণ কৰিব লাগিব অনাগত 100 বছৰলৈ, যাতে 10 বছৰ যাতে কোনোবাই এনেধৰণে ঘটনা সংঘটিত কৰিম বুলি যদি মনত যাতে চিন্তাও আহে, তেওঁলোকৰ যাতে আত্মা যাতে কপি উঠিব পাৰে, সেইধৰণে আপোনালোকে কোনো কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, অন্যথা কিন্তু আপোনালোকৰ কোনো শান্তি নাই। আনন্দিত হৈছে যোৰহাটবাসীয়ে, এতিয়া আনন্দিত হৈছে এই ঘটনাত, এতিয়া
কলা লড়ার আসু নেতা অনিমেষ ভূঁইয়ার বরপর হত্যাকাণ্ডর মূল অভিযুক্ত নীরজ দাস ওরফে কলা লড়ার মৃত্যুর পাছত নিশা পুলিশের গাড়ির পৰা জাপ মারি পলায়ন করার চেষ্টা করেছিল কলা লড়াই, আর পলায়নের চেষ্টা করতে পুলিশের আন এখন গাড়িয়ে খুন্দিয়ায় কলা লড়া ওরফে নীরজ দাসক। আর দুর্ঘটনাত আঘাতপ্রাপ্ত কলা লড়াক অবশেষত জে এম সি এইচত ব্রড ডেড বলে ঘোষণা করে চিকিৎসকে। দুর্ঘটনাত আন তিনজন পুলিশ বিষয়াও গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে। আরক্ষী সকলে এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো, কেন আঘাত পালে, আঘাত পোৱাৰ পাছতো শত্রুক কিন্তু হাতৰ পৰা হাৰি যাবলৈ নিদিলে, এয়া আচলতে সঁচাকৈ স্যালুটৰ যোগ্য, সাব্বাস বুলি কৈছে সকলোৱে। অসম আৰক্ষী মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক সকলোৱে ধন্যবাদ জ্ঞাপন কৰিছে, যিহেতু তেওঁ তৎকালীনভাৱে এটা কথা ঘোষণা কৰিছিল যে ফার্স্ট ট্রেক আদালতৰ জৰিয়তে ইয়াৰ বিচাৰ হোৱাৰ কথা তেওঁলোকে ঘোষণা কৰিছিল, আৰু তৎকালীনভাৱে বহুকেইটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। তেওঁৰ নেতৃত্বাধীন চৰকাৰখনৰ এই সময়ছোৱাতে এটা কথা গম পোৱা গৈছে যে ইয়াত কোনো দোষী, ইয়াত অসম অশান্ত কৰিব পৰা কোনো লোককে সঁচাকে ইয়াতে তেওঁ যিদৰে কৈছিল স্থান দিয়া নহ'ব বা তেওঁৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কিছুদিন পূৰ্বে তেওঁ এটা মন্তব্য কৰিছিল, কিছু ঘটনা এটা ঘটনাক কেন্দ্ৰ কৰি কৰিছিল, কিন্তু সেই কথা যেন আজিৰ দিনটোত আখৰে আখৰে প্ৰতিফলিত হৈছে এয়াই যেন অনুভৱ হৈছে। মুখ্যমন্ত্ৰীগৰাকীকো চেলুট জনাইছে এইবাবেই জনতাই, আচলতে তেওঁলোকে তৎকালীনভাৱে সিদ্ধান্ত গ্ৰহণ কৰিলে, অসম আৰক্ষীক নিৰ্দেশ দিলে, অসম আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছিলে আটাইকেইটা অপৰাধীক অভিযুক্তক, আৰু তাৰ পাছত অৱশেষত অসম আৰক্ষীয়ে ইতিহাসত এটা বহু উল্লেখযোগ্য কাণ্ড করিলে বা ভাল কাম করিলে, উল্লেখযোগ্য এটা ইতিহাস রচিলে, অসমৰ ইতিহাসত সোণালী আখরে লিপিবদ্ধ হৈ ৰব অসম আৰক্ষীৰ এই সাফল্যৰ খবৰ, অসম আৰক্ষীৰ সাফল্যৰ এই খবৰ, কলা লড়াৰ মৃত্যুৰ খবৰ, অসম আৰক্ষীয়ে যি কাণ্ড, যি ঘটনা সৈতে জড়িত কলা লড়াক, যি কলা লড়াৰ সৈতে যি তেওঁ যেনেধৰণে লৈ গৈছিল, লৈ যোৱাৰ পাছতেই অসম আৰক্ষীৰ হাতৰ পৰা পলায়নৰ চেষ্টা চলাওঁতেই যি তার পাছৰ চোৱা কি হল সেয়া সকলোৱে জানে, আৰু অসম আৰক্ষীৰ এই যি সিদ্ধান্ত, এই সিদ্ধান্তক এতিয়া সমগ্ৰ অসমৰ জনগণে চেলুট জনাইছে, আৰু অসমৰ জনগণে ভাল পাইছে, আশীৰ্বাদ দিছে সকলোৱে, যে লগতে অনিমেষৰ পৰিয়ালৰ ফালৰ পৰাও কৈছে যে তেওঁলোক আনন্দিত হৈছে, অনিমেষৰ আত্মাই শান্তি পাইছে বুলি কৈছে, কিন্তু মাতৃয়ে কৈছে আন এগৰাকী মাতৃৰ বুকু উদং হৈছে, তেওঁলৈহে বেয়া লাগিছে, কলা লৰালৈ বেয়া লগা নাই। অসম আৰক্ষীৰ সাফল্যৰ কথা, এই সাফল্য বৃহৎ সাফল্য, এই সাফল্যৰ কথা অসমৰ ইতিহাসত সোণালী আখৰে লিপিবদ্ধ হৈ ৰব। পুনৰ সংযুক্ত হৈছো সতীৰ্থ সাংবাদিক পিংকু বৰুৱাৰ সৈতে। পিংকু, এটা কথা ক'ব লাগিব যে যিহেতু যিটো অমানৱীয় ঘটনা সংঘটিত হৈছিল, সেই তাৰ পাছতে যি ইয়াত অভিযুক্ত আছিল কলা লড়া, যি মূল মাষ্টাৰ মাইণ্ড, সেই মাষ্টাৰ মাইণ্ডক মৃত্যু হোৱাৰ লগে লগে ইয়াৰ যি আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে, আমি দেখুৱাইছোঁ চাব খুজিছে, বোম ফটকা ফটা ফটকা ফুটাই ইয়াত আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। কলা লড়া এটা আছিলজন নীরজ দাস, সেই নীরজ দাস ওরফে কলা লড়া কালি যে আরক্ষী যে তদন্তর খাদ্যত আজি এনেদরে আনন্দ উল্লাস করার কাণ্ড কেতিয়াও নহয় আৰু নিবিচাৰো আমি। কঠোৰতকৈ কঠোৰ দণ্ড মানে শাস্তি প্ৰদান কৰাটোৱে আমি বিচাৰোঁ, আৰু হিমন্ত বিশ্ব শৰ্মাক এইটোৱে কওঁ যে তেওঁলোকক যেনেকৈ সেইকেইজন মানুহ ল'ৰাক মাৰিছিলে, এইকেইজনকো যাতে এইটো শাস্তি ইয়াৰ যেনেকৈ হৈছে সেইকেইটা শাস্তিও তাৰ হ'ব লাগে, সেইকেইটাৰো হ'ব লাগে, আমি সেইটোৱে বিচাৰোঁ। আৰু বাকী এইটো ৰাইজৰ
খোৱাৰ ভাগতে এই যে গোলা লোৱাৰ যি মৃত্যুৰ খবৰ পোৱাৰ লগে লগে সকলো ৰাইজ আজি আনন্দ অপহাৰ হৈছে, কিয়নো যিজন যুৱক হওক অনিমেষ মিয়া, সেই অনিমেষ মিয়া প্ৰতি নিৰ্মমভাৱে মৰিয়াই প্ৰহাৰ কৰিছিল আৰু তাৰ পাছতে সেই অনিমেষ মিয়া মৃত্যু হৈছিল। আৰু আজি যিজন তাৰ মূল অভিযুক্ত মূল যিজন বাল্টি, সেই বাল্টিজনৰ মৃত্যু হোৱাৰ লগে লগে আনন্দ উল্লাস কৰাৰ পৰিলক্ষিত হৈছে। আমি আমি সামগ্ৰিক যি যোৰহাটৰ দৃশ্য দেখুৱাইছোঁ, যিখিনি দেখিছে যোৰহাটৰ ৰাজপথত যি প্ৰদৰ্শনাৰ সন্মুখত দেখুৱাইছোঁ, যিখিনি দেখিছে যোৰহাটৰ ৰাজপথত যি প্ৰদৰ্শনাৰ সন্মুখত এনেদৰে বোম পতাকা ফুটাই আজি আনন্দ উল্লাস কৰাৰ জ্ঞাপন কৰিছো। কণ্টেক্ট সময়ৰ পাছত আমি পুনৰ সংযুক্ত হ'ম। আৰু ইতিমধ্যে সোঁফালে স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে কলা ল'ৰাৰ মৃত্যুৰ পাছত যোৰহাটত আনন্দৰ ঢৌ। এতিয়া সকলোৱে ফটকা ফুটাই সকলোৱে আনন্দ উপভোগ কৰিছে যোৰহাটত কলা ল'ৰাৰ মৃত্যুৰ পাছত। আৰু ৰাজ্যখন শোকস্তব্ধ হৈ আছিল, কিন্তু পুৱাই অসম আৰক্ষীৰ ফালৰ পৰা যি এটা ভাল খবৰ আহিল, সেই ভাল খবৰটিয়ে এতিয়া সমগ্ৰ ৰাজ্যবাসীৰ, যোৰহাটবাসী, দেৰগাঁওবাসী বা সমগ্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকলে যিয়ে যেনেকৈ জানিছিলে অনিমেষক, সকলোৰে এতিয়া মনত আনন্দিত হৈছে। এই খবৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনামাৰো এই খবৰে দখল কৰিছিল। পুৱতি নিশা যোৰহাটৰ চিনামৰাত অসম আৰক্ষীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছিল আৰু সেই বাহনত আছিল কলা ল'ৰা। যিহেতু কলা ল'ৰাই অসম আৰক্ষীক ড্ৰাগছৰ ঘাটি দেখুৱাম বুলি লৈ গৈ আছিল আৰু তাৰ পাছত আৰক্ষীয়ে সেই স্থান দেখুৱাবলৈ বুলি কলা ল'ৰাক লৈ গৈছিল, কিন্তু কলা ল'ৰাই অৱশেষত পলায়নৰ চেষ্টা কৰোঁতেই অসম আৰক্ষীৰ এস্কৰ্টৰ এখন বাহনে খুন্দিয়ালে আৰু তাৰ পাছত চিকিৎসালয়লৈ লৈ যোৱা হৈছিল। চিকিৎসালয়ত অৱশেষত তেওঁক মৃত বুলি ঘোষণা কৰিছে। বাওঁফালে স্ক্ৰীণত যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ যি মৰ্গ, তাতে থোৱা হৈছে এই নৰপিশাচ কলা ল'ৰাৰ মৃতদেহ আৰু তাতেই থোৱা হৈছে। খন্তেক সময়ৰ পাছতে হয়তো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিব। আৰু কলা ল'ৰাৰ মৃত্যুৱে আজি সমগ্ৰ ৰাজ্যবাসীক আনন্দিত কৰিছে, তেওঁলোকৰ পৰিয়ালক আনন্দিত কৰিছে কলা ল'ৰাৰ মৃত্যুৰ খবৰে। কিন্তু পৰিয়ালে কৈছে যে বিশেষকৈ অনিমেষৰ মাতৃয়ে কৈছে যে কলা ল'ৰাৰ মৃত্যুত কলা ল'ৰাৰ মাকলৈ বেয়া লাগিছে, তালৈ বেয়া লগা নাই, কিয়নো তেওঁৰ দৰে আন এগৰাকী মাতৃও আজি এনেধৰণে তেওঁৰ বুকু সুদা হ'ল। আৰু এইখিনিতে আন এটা কথা উল্লেখ কৰিব লাগিব, কলা ল'ৰাৰ পিতৃয়ে যিখন নাটক ৰচনা কৰিলে, কলা ল'ৰাৰ পিতৃয়ে যি নাটক ৰচনা কৰি অৱশেষত এই পৃথিৱীৰ পৰা এটা তেজাল সুঠাম ল'ৰা পৃথিৱীৰ পৰা আঁতৰাই পঠিয়ালে, পুত্ৰৰ আক্ৰমণৰ বলি হ'ল একাংশ উন্মত্তৰ আক্ৰমণৰ বলি হ'ল অনিমেষ ভূঞা নামৰ এই নিৰপৰাধী যুৱকজন, হাঁহি মুখে থকা যুৱকজন, সকলো সময়তে হাঁহি মুখে থাকে এজন অমায়িক, এজন ভদ্ৰ যুৱক, পৰিয়ালৰ কথা চিন্তা কৰি পৰিয়ালটোক পোহপাল দিম বুলি কোনোমতে এখন দোকান দিছিল, এখন ব্যৱসায়িক প্ৰতিষ্ঠান তেওঁ খুলি লৈছিল। তেওঁৰ খুৰাকে তেওঁলোকৰ জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত খুৰাকে সহায় কৰিছিল বুলি মাতৃয়ে মন্তব্য কৰিছিল সংবাদ মাধ্যমত। আৰু দেখিবলৈ পোৱা গৈছে এতিয়া খুৰাকক কিছু সকাহ দিবৰ বাবে অনিমেষে, যিহেতু পৰিয়ালটোৰ তেওঁ জ্যেষ্ঠ সন্তান, অনিমেষেই হৈছে জ্যেষ্ঠ সন্তান, গতিকে পৰিয়ালক সকাহ দিবৰ বাবে এইবাৰ অনিমেষে আগবাঢ়ি আহিছিল, ব্যৱসায়িক প্ৰতিষ্ঠান এটা খুলি লৈছিল। কিন্তু সেই ব্যৱসায়িক প্ৰতিষ্ঠানৰ বাবে সামগ্ৰী আনিবলৈ যাওঁতে, ক্ৰয় কৰিবলৈ যাওঁতেই অৱশেষত মৃত্যুৰ কোলাত শুই পৰিল এজাক উন্মত্তৰ অত্যাচাৰৰ বলি হৈ অৱশেষত মৃত্যু কাকোৱালি ল'ব লগা হ'ল। আপোনালোকে প্ৰত্যক্ষ কৰিছিলে স্ক্ৰীণত, আমাৰ হাতত যদিহে সেই দৃশ্যাংশ আছে, আমি খন্তেক সময়ৰ পাছত সেই দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিম। যিহেতু প্ৰত্যক্ষ কৰিছিলে অনিমেষক কেনেকৈ টানি আজুৰি লৈ গৈছিল, আৰু এই যি কলা ল'ৰা আছিল এই ঘটনাৰ মূল খলনায়ক, কলা ল'ৰাই যি কাণ্ড সংঘটিত কৰিলে, কলা ল'ৰাৰ বাবে এজাক উন্মত্তই আহি এজন যুৱকক এনেধৰণে মৃত্যুৰ মুখলৈ ঠেলি পঠিয়ালে, এই ঘটনাক খবৰটোৱে ৰাজ্যজুৰি গৰিহণা দিছিল, ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, সামাজিক মাধ্যমত সকলোৱে সমস্যৰে গৰিহণা দিছিল, সংবাদ মাধ্যমসমূহতো বিভিন্নজনে নিজৰ ক্ষোভ উজাৰিছিল। আৰু যোৰহাটৰ ইতিহাসত আন এটা কলা অধ্যায় সংযোজিত হৈছে। একেৰাহে তিনিটা বৰ্ষজুৰি যোৰহাটৰ ইতিহাসত এটা কলা অধ্যায় পুনৰ সংযোজিত হ'ল। কিন্তু আজি পুৱাৰ ভাগতে অসম আৰক্ষীৰ ফালৰ পৰা যি এটা ভাল খবৰ আহিল, এই ভাল খবৰটিয়ে সমগ্ৰ ৰাজ্যবাসীৰ মনত আনন্দ দিছে। বাওঁফালে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আপোনালোকে যে আনন্দত এতিয়া মতলীয়া হৈ পৰিছে যোৰহাটৰ
বহু যোৰহাটৰ লোকসকল যোৰহাটবাসীসকল তেওঁলোকে কলালৰাৰ মৃত্যুৰ খবৰ পাই ফটকা ফুটোৱা পৰিলক্ষিত হৈছে। বিভিন্নজনে মন্তব্য কৰিছে যি কেইগৰাকী আৰু বাৰগৰাকী অপৰাধী বা অভিযুক্ত তেওঁলোকৰ বিৰুদ্ধেও বিচাৰ চলিব লাগে, তেওঁলোকৰ বিৰুদ্ধেও বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অসম আৰক্ষী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ জনাইছে যাতে ক্ষিপ্ৰতাৰে এই বাকী 13 অভিযুক্তৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰে। আৰু অনিমেশৰ মাতৃয়ে কৈছে কলা লৰাৰ মাতৃলৈ তেওঁৰ বেয়া লাগিছে। পুনৰ অনিমেশৰ মাতৃৰ সেই মন্তব্য শুনাব বিচাৰিছো। মোৰ ল'ৰাটো যদি সি সুট পোষ্ট কৰি মাৰ্ডাৰ কৰিলেহেঁতেন তেতিয়া এটা বেলেগ কথা আছিলে। ঐ আজি কোনো সুট পোষ্ট নাই, মাৰি পেলালে ল'ৰাটো মাত নাইকিয়া ল'ৰাটো। সি ঘূৰিয়ে চাত তাক দিব লাগে বুলিও ক'ব নাই, আপোনালোকে জানিছে, দেখিছে, ভিডিঅ' দেখিছে চাগে। মোৰ ল'ৰাই তাক ঘূৰি এচাটো নিপিটিলে অ'টো এচা দিয়াহেঁতেন কিজানি সি সাৰিলেহেঁতেন। এচাটো নিপিটিলে মোৰ ল'ৰাই, সি চাগে সেই সময়ত বাচিবলৈ কিমান যত্ন। অকণো মুখৰ মাত নাই ল'ৰাটো, মাৰ কামৰিলে তো ল'ৰা মৰা শব্দ শুনি মই খুব আনন্দিত হৈছোঁ। কালি মা ক'লে বেয়া লাগিছে, মোৰ নিচিনাই সেইজনী মাক, মাক আছে যদি মা ক'লে বেয়া লাগিছে, মোৰ নিচিনাই সেইজনীও মাকে চাগে ইয়াৰ বুকুৱে কান্দিছে। কিন্তু মোৰ তালৈ বেয়া লগা নাই। মোৰ নিদুখী ল'ৰাটোক যেতিয়া খুন্দিলে সি মৰা শব্দ মই শুনিবা শান্তি লাগিছে অলপ, তাত মাটোৱে শান্তি পাইছে। আৰু এয়া হৈছে সকলো ৰাইজৰ যি আমাৰ দুখৰ সহভাগী হ'ল, সকলোখিনিকে সেৱা জনাইছোঁ। সেই সকলোখিনি প্ৰচেষ্টাতে আজি মা দেউতাই যি সেই মহাকাল্পিত সি যি মৃত্যু হৈছে বুলি জানিব পাৰিছোঁ, সেইকাৰণে তাৰ আত মায়ে শান্তি পাওক। হয়, আজি ৰাতিপুৱাই শুই উঠি খবৰটো পালোঁ, তাৰে মৃত্যু অনিবাৰ্য আছিল। সি দাদাৰ আজি আত্মাই শান্তি পাইছে, আজি আমাৰ পৰিয়ালটোৱে অলপ সকাহ পাইছে। দাদাই মৃত্যুৰ সময়ত পৰিয়ালৰ কাকোৱে নাপালে, কিন্তু মৃত্যুৰ পাছত গোটেই অসমৰ পৰিয়ালটো পালে, সেইবাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আপোনালোকেও বহুত কষ্ট কৰিছে তাকে নিয়াৰ দিবৰ কাৰণে, আৰু অসমৰ গোটেই সংগঠনসমূহ বহুত কষ্ট কৰি তাইক নিয়াই দিছে। সকলোকে এই সুযোগতে মই ধন্যবাদ দিব খোজোঁ, আৰু সাংবাদ মাধ্যমৰ সকলোকে ধন্যবাদ দিব খোজোঁ। আজি আমাৰ পৰিয়ালটোৱে সকাহ পাইছে অলপ, নিশ্চয়কৈ আনন্দিত হৈছোঁ, কাৰণ আজি দাদাৰ আত্মাই শান্তি পাইছে, আমাৰ পৰিয়ালটোৱে সকাহ পাইছে। কালিৰ পৰা মই বৰ্তা বৰ্মাৰ মুখলৈ চাব পৰা নাই, ইমানেই কান্দি কান্দি লীন হৈ গৈছে। আজি তেওঁলোকৰ মুখত অলপ হাঁহি দেখিছোঁ, ভাল লাগিছে। তাৰ মৃত্যু অনিবাৰ্য আছিল। আমি তেওঁক ইণ্টাৰগেশ্যন কৰোঁতে ৰাতি তেওঁ ক'লে যে তেওঁ এজন ড্ৰাগ পেডেলাৰ, আৰু তেওঁ ক'লে যে মই ড্ৰাগছৰ ঘাটি দেখুৱাই দিম, আৰু ড্ৰাগছ যোনে যোনে বিক্ৰী কৰে দেখুৱাই দিম। সেইমতে আমাৰ তদন্তকাৰী বিষয়াই তেওঁক লগত লৈ গৈ থকা অৱস্থাত চিনামৰা BPCL পেট্ৰল পাম্প এটা আছে, সেই পেট্ৰল পাম্পৰ ওচৰতে পেট্ৰল পাম্পত জাষ্ট ক্ৰছ হৈছে তেনেকুৱাতে কি গাড়ীৰ পৰা যিটো নীৰজ দাস কলা ল'ৰা, তেওঁ গাড়ীৰ পৰা হঠাতে জঁপিয়াই দিলে। দিয়াৰ লগে লগে পিছৰ গাড়ীখনে কণ্ট্ৰল কৰিব নোৱাৰি তেওঁক বচাবলৈ চেষ্টা কৰিছিল, যদিও গাড়ী গৈ পেলাই ৱালত ফুনা মাৰি পেলাই গাড়ী যথেষ্ট জমি হৈছে, জখম হ'ল তেওঁ। আমাৰো পুলিচৰ মানুহ 3 জখম হৈছে। তেওঁ লগত GMCত চিকিৎসাৰ কাৰণে লৈ অহা হয়, GMCত ডক্টৰে চাই চিতি পেলাই কলা ল'ৰাক মৃত বুলি ঘোষণা কৰিছে, আৰু বাকী আমাৰ যিকেইজনৰ চিকিৎসা চলি আছে। তদন্তটো আপোনালোকে গমেই পাইছে, সঠিক দিশতে আমাৰ তদন্ত চলি আছে। ঘটনাটো কেইটা বজাত ছাৰ? প্ৰায় 1:30 বজাত ঘটনা। 1:30 বজাত তেওঁ মানে ড্ৰাগছৰ লগত জড়িত কাৰণে ড্ৰাগছৰ কিবা ইনভেষ্টিগেশ্যন? সেইটোৱে, তেওঁ ষ্টেটমেণ্টত আমি সুধিছিলোঁ যে যিহেতু আমি অভিযোগ পাই আছিলোঁ,
তেওঁ এজন ড্ৰাগছ ব্যৱসায়ী বুলি বা ড্ৰাগছ পেডেলাৰ বুলি আমি তেনেকৈ পাই আছিলোঁ। সেইটো লাইনত আমি তেওঁক সোধপোছ কৰিছিলোঁ। সোধপোছ কালত তেওঁ তেতিয়া কৈছিলে যে মই ড্ৰাগছৰ ঘাটি বা কোনে কোনে বিক্ৰী কৰে সেইখিনি আমি দেখুৱাই দিওঁ। সেইখিনি সি আচলতে তেওঁ ইণ্টেনশ্যনটো সেইটো নাছিলে, তেওঁ ইণ্টেনশ্যনটো এই পলোৱা ধান্দাৰে আছিল। নহ'লে তেওঁ আমাৰ পুলিচক মিছলিড কৰিছে, গৈ পেলাই সি এইটো ধান্দা কৰি পেলাই এনেকুৱা হৈছে। নে তদন্ত চলি আছে, যদি মানে আমি পাই যাওঁ তদন্তৰ পৰা গাড়ী দুখন প্ৰদৰ্শনা।